লৈ গম পাওঁ আমি আছিলোঁ ঘৰত কিবা এটা ব্যস্ত হৈ আছিলোঁ, তাৰে মাজতে মানে কি আৰু ফোন এটা আহিলে হঠাৎ, খুৰাৰ মানে মোৰ ডাঙৰ খুৰাৰ ফোন এটা আহিছে, মানে আমাৰ হেৰিটোৰ ভাইটিটো মানে কি আৰু সৰু খুৰাৰ যিটো ভাইটি এইটো ঢুকাইছে বুলি কৈছে। মই আচৰিত আৰু কি ঢুকাইছে, তাৰপিছত ফোন কৰিলোঁ তাৰ মানে য'ত য'ত গৈছে মানে এইটো মুমীয়াকৰ ঘৰত আছিল, মানে মানে বাচ্ছাটো মানে মুমীয়াকৰ ঘৰত আন্ধেৰীঘাট কি কয় এইখিনি বামুণজাৰ নে বামুণজাৰ আন্ধেৰীঘাট বামুণজাৰ কয় এইখিনি জাগাখিনি নাম, তাৰপিছত তাতে গৈছে আজি দুদিন হ'ল নেকি যোৱা, দুদিন তিনিদিন এনেকুৱা কিবা হৈছে। আমি মানে খুৰাক আৰু মোৰ দুটাৰ ভায়েকৰ সেইটো আৰু এতিয়া কি হৈছে এতিয়ালৈকে গম নাপাওঁ, এতিয়া বুলি ক'ব লাগিব কাৰণ কিয় সন্দেহ কৰিছোঁ, কাৰণ কিয় এতিয়া সিহঁতৰ ঘৰৰ পৰিয়াল কোনো নাই, ঠিক আছে এতিয়ালৈকে সিহঁতৰ ঘৰৰ পৰিয়ালৰ পৰা আমাক কোনো মানে জনোৱা নাই এতিয়ালৈকে, তাও গাঁৱৰ মানুহে জনাইছে যে এনেকুৱা এনেকুৱা চিৰিয়াছ হৈছে হস্পিটেল, কোন হস্পিটেল এতিয়া সেইটোও কোৱা নাই, আমি বিচাৰি বিচাৰি নাই কোনো, এইটো মঙলদৈ মঙলদৈ পুনিয়া স্বামী গৃহ ঘৰ, আৰু ঘটনাস্থলী হৈছে হেৰি আন্ধেৰীঘাট মুমীয়াকৰ ঘৰ হৈছে, মুমীয়াকৰ ঘৰ হৈছে আন্ধেৰীঘাটত হৈছে সেইটোৱে আৰু, এতিয়া সন্দেহ সেইটোৱে সন্দেহ কৰিব লাগিব এতিয়া, কাৰণ সেনেকুৱাই সন্দেহ কৰিব লাগিব, কাৰণ এতিয়া মুমীয়াকৰ ঘৰৰ পৰা হত্যা কৰা নে কৰিছে বাৰু সেইটো ঠিকে আছে বাৰু, কমচে কম বাচ্ছাটো থাকিব লাগিছিল আমাৰ সেইটো কথা আৰু, এতিয়া কোন নাই, এতিয়া পলাবলৈ ক'ব লাগিব, এতিয়া কোনোৱে নাই গাৰ্জেন কোনো নাই, আমাৰ এতিয়া নিয়াই লাগে বাছ মানে আৰু, জনা মতে তেওঁলোকৰ ঘৰৰ পৰিয়াল এতিয়ালৈকে আমাৰ একো জনোৱা নাই, এই বাচ্ছাটোৰ যিটো মাকৰ ঘৰৰ সৌৰাকৰ ঘৰলৈকে একো জনোৱা নাই, তাৰমানে হাৱা আগতে যিটো স্বামী ঘৰৰ গৃহলৈকে একো স্বামী হৈছে হেৰি মহেন্দ্ৰ মেধি হয় শিশুটিক এতিয়া আমি গম নাপাওঁ, কাৰণ আমাক ইমাৰ্জেঞ্চি ফোন এটা গৈছে বা শিশুটিৰ টান হৈছে এনেকুৱা এনেকুৱা পানীত পৰিছে চিৰিয়াছ বা তেওঁক হস্পিটেলত চিভিললৈকে লৈ যোৱা হৈছে বুলি কৈছে, মই ক'লোঁ আমি ক'লোঁ ক'ৰ চিভিললৈকে, তেওঁলোকে কৈছে মঙলদৈ চিভিললৈকে যাই আছোঁ আমি, কৈছে তেতিয়াহ'লে আহক আমি মঙলদৈ চিভিলতে আছোঁ, তাৰপিছত আমি ৰখি ৰখি দুই ঘণ্টা পৰ থাকিলোঁ মঙলদৈ চিভিলত, তেওঁলোকে তাৰপিছত মঙলদৈ চিভিলত নাই, তাৰপিছত বেলেগ এটা নম্বৰৰ পৰা ফোন গ'ল আমাৰ তাত, ফোন যাওঁতে তেওঁলোকে কৈছে আমি বড়োচুকা চিভিলত আছোঁ, তোমালোকে বড়োচুকাত আছোঁ আমি তাতে পাইছোঁ, তেনেকৈ কৈছে আৰু কিবা এটা, তেওঁলোকক আমি সুধিছোঁ কোনে এণ্ট্ৰি কৰিছে কি কৰিছে, তেওঁলোকে এতিয়া কৈছে তাৰ লগত ককায়েক আহিছিলে, বুঢ়া আহিছিলে, মাক আহিছিলে আৰু বুঢ়ী এজনী আহিছিলে বুলি কৈছে, তেওঁলোক এতিয়া তেওঁলোকৰ আমি এতিয়া বৰ্তমান আহি পোৱাৰ হেৰিত গাৰ্জেন হিচাপে কোনো নাই, আমি বাচ্ছাটো এতিয়া তেওঁলোকৰ হয় নে নহয় আমি তাৰমানে এতিয়া ধৰিব পৰা নাই সেইটো আৰু, এতিয়া আমি এতিয়া ক'ব গ'লে তেওঁলোকক হত্যা কৰি মাৰ্ডাৰ কৰি পেলাই তেওঁলোকে ইয়াতে পেলাই থৈ গৈছে, আমি গমেই নাপাওঁ এতিয়া কি কৰি ঢুকাইছে কি কৰি মাৰিছে একো গমেই পোৱা নাই এতিয়ালৈকে, মোমায়েকৰ ঘৰৰ পৰিয়ালে অহা বুলি কৈছে, এতিয়া কোন বা মোমায়েকৰ ঘৰৰ পৰিয়াল আহিছে এতিয়া গমেই পোৱা নাই নহয়, মানে 3:50-52 এনেকুৱা মানত আহিছিলে, কেঁচুৱা এটা লৈ আহিছিল পানীত পৰা বুলি কৈছে, তাৰপিছত আমি চালোঁ ইতিমধ্যে বাচ্ছাটো ঢুকাইছে কেতিয়াবাই ঢুকাইছে, তাৰপিছত লগত আহিছিলে মাক আৰু ককাক বুলি কৈছিলে আৰু ওচৰ চুবুৰীয়া তেনেকুৱা ল'ৰা হেৰি বামুণজাৰৰ পৰা আহিছিলে, তাৰপিছত কিছু সময় পিছত আমি থানাত খবৰ কৰিলোঁ, থানাৰ মানুহো আহিলে, থানাৰ মানুহ অহাৰ আগতে কি হ'ল মাক ককাক তেওঁলোক তাৰমানে কি হয় এই আচলতে ওচৰ চুবুৰীয়া যিখিনি ল'ৰা আহিছিলে তেওঁলোকে মানে কি কান্দি কাটিতে থাকে কাৰণে লৈ গ'ল মাকটোক, লৈ যাওঁতে আমি ভাবিছোঁ গাড়ীতে বহি আছে কিন্তু ইতিমধ্যে ঘৰত গ'ল, পিছত আৰু এটা মানে হেৰি আহিলে কিছু মানুহ তেওঁলোক দেউতাকৰ ফালৰ বুলি গম পাইছোঁ আৰু, তেওঁলোকে অহাৰ আগে আগে এওঁলোক গ'ল, তাৰপিছতে এতিয়া বাচ্ছাটো ঢুকাইছে আপোনাৰ ধৰা হ'ল আমাৰ ইয়াত অহাৰ বহুত আগতে ঢুকাইছে, আমি যেতিয়া চাইছোঁ তেতিয়া একোৱেই হেৰি নাই, এক্সিডেণ্টটো কেতিয়া হৈছে আমাকো তেনেকৈ কোৱা নাই, খালি কৈছে পানীত পৰিছিল আমি চাইছোঁ হেৰি হৈছে এক্সপায়াৰ হৈছে, হোৱাৰ পিছত আমি লগে লগে ফোন কৰিছোঁ থানাত আৰু এতিয়া সেইটোতো পষ্টমৰ্টম কৰিলে গম পাব, সেইটো আমিতো এনেকৈ ডাইৰেক্ট গম নাপাম, পষ্টমৰ্টম কৰিলে ওলাব এইবিলাক, সেইটো যদি সন্দেহ হয় পষ্টমৰ্টম কৰিলে গম পাব, সেইটোতো আমি ক'ব নোৱাৰিম এনেকৈ চাই, আমি জাষ্ট মানুহজন যে ঢুকাইছে বাচ্ছাটো যে ঢুকাইছে সেইটোহে গম পাইছোঁ, কি কাৰণত ঢুকাইছে কিমান সময় আগত সেনেকৈ গম পোৱা নাযায়, ইয়াত আমি ধৰা হ'ল বয়স 2 বছৰ,
সেইটোতো এতিয়া আমি তেনেকৈ ক'ব নোৱাৰিম, কিবা আছে নেকি তেওঁলোকৰ ভিতৰত বা দুটা পৰিয়ালৰ কিবা আছে নেকি, সেইবিলাকতো আমি ইমান ডিটেইলছ গম নাপাম। এতিয়া ইনভেষ্টিগেশ্যন কৰিলে পুলিচে গম পাব এইবিলাক। আমি জাষ্ট ধৰক আমাক দেখুৱাইছে, আমি বাচ্চাটো যে ঢুকাইছে সেইটো গম পাই লগে লগে ফোন কৰিছোঁ। এণ্টি কৰা এইজন ককাক আৰু হেৰি আহিছিলে, ওচৰ চুবুৰীয়া যিখিনি ল'ৰা আহিছিলে। অঁ তেনেকৈ কোৱা নাই, যাওঁ বুলি কোৱা নাই, আমি গম পোৱা নাই। আমিতো ইয়াত বহি আছোঁ দৰাহাল, আমাৰ ষ্টাফখিনি, তেওঁলোকে গাড়ীত গৈছে। আমি ভাবিছোঁ বাচ্চাটো দৰাহাল ওচৰত থাকিলে আমাৰ মাকৰ অলপ হেৰিটো বেছি হয়, কান্দা কটা এইবিলাক, সেইকাৰণে হয়তো অলপ বাহিৰত বহিব, কিন্তু তেওঁলোক গৈছেই ইতিমধ্যে। বামুণ ছাৰ